ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। আজি হ'ল 14 ফেব্ৰুৱাৰী। আজি দিনটোতে আমি যোৱা বছৰ আমাৰ দেশৰ বীৰ জোৱানসকলক আমি হেৰুৱাইছিলোঁ, সেয়েহে মই পোনপ্ৰথমতে আমাৰ মৰমৰ বীৰ জোৱানসকলক শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি যিহেতু মৰমৰ দিৱস, প্ৰেমৰ দিৱস, ময়ো মোৰ ফালৰ পৰা আপোনালোক সকলোলৈকে মৰম যাচিলোঁ। আশা কৰোঁ আপোনালোকেও মোক এনেদৰে মৰম দি যাব। মই আজি এঠাইলৈ যাম বুলি ভাবিছোঁ, সেই ঠাইটুকুৰালৈ গৈ মোৰ খুব ভাল লাগে। ময়ো বহুত বিশেষ একো নকৰিলেও আজি সৰুকৈ কিবা এটা ভাল লগা মুহূৰ্ত পাৰ কৰিম বুলি ভাবিছোঁ আৰু সেই মুহূৰ্তখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। শেষলৈ ভিডিঅ'টো চাই থাকিব। ফ্ৰেণ্ডছ, আমি এতিয়া জোৱাৰী নদী আহি পালোঁ। এই জোৱাৰী নদীৰ এইটো ছাইডেৰে এটা শ্বৰ্টকাট ৰাস্তা আছে, আমি যি ঠাইলৈ যাম এইফালেৰে আমি ফেৰীৰে পাৰ হ'ব লাগিব। আমি যিহেতু ডাবলিমৰ পৰা আহিছোঁ, ডাবলিমৰ পৰা আমি যি ঠাইত যাব আহিছোঁ বহুত বেছি দূৰ হয়। বহুত সময় ৰখাৰ পাছত এখন ফেৰী সেইটো পাৰৰ পৰা আহি আছে। এইখন ফেৰী আহি পালে আমি এই ফেৰীখনতে উঠি সেইটো পাৰলৈ যাম। এই জোৱাৰী নদীখন মই আপোনালোকক মোৰ আগৰ এটা ভিডিঅ'তো দেখুৱাইছোঁ, যিটো ভিডিঅ'ত মই অলগোৱাৰ চাৰ্চটো দেখুৱাইছিলোঁ। সেই চাৰ্চটোলৈ যাওঁতে মই এইফালেৰে গৈছিলোঁ। এই ৰাস্তাটোৰে গ'লে অলপ সোনকালে পোৱা যায়, সেয়ে প্ৰায় আমি এই ৰাস্তাটোৰে যাওঁ। জোৱাৰী নদীৰ ওপৰত থকা দুইখন দলঙে মই আপোনালোকক অকণমান দেখুৱাই দিছোঁ। এখন দলঙেৰে ট্ৰেইন অহা যোৱা কৰে আৰু এখন দলং টু হুইলাৰ, ফ'ৰ হুইলাৰ যোৱাৰ কাৰণে খুব ধুনীয়া লাগে এই ঠাইখিনি। কোনে কোনে বাৰু এইফালেৰে ফেৰীত পাৰ হৈ পাইছে কমেণ্ট কৰিবচোন। এক্জেক্ট এই ঠাইখিনিৰ নাম মই ভালদৰে নাজানো আচলতে, জোৱাৰী নদী বুলি জানো নদীটোৰ নাম। ভাল লাগিছেনে আপোনালোকৰ? চাওক, চাৰিওফালে অকণমান দেখুৱাই দিছোঁ। আমি এতিয়া নদীৰ প্ৰায় মাজভাগ পাইছোঁ। এই ফেৰীখন আমি অহা পাৰটোলৈকে গৈ আছে। মই অকণমান এইখন ফেৰীও ভিডিঅ' কৰি দেখুৱালোঁ। আমি যিহেতু নদীখনৰ প্ৰায় মাজভাগ পাইছোঁ, আমাক আৰু প্ৰায় 10 মিনিট লাগিব। প্ৰায় 10-15 মিনিট এইটো পাৰৰ পৰা সেইটো পাৰ পোৱালৈকে লাগি যায়। মই আজি ক'ত আহিছোঁ আপোনালোকক এতিয়া কৈ দিছোঁ, যিহেতু মই এক ঠাইটুকুৰা আহি পালোঁ। মই আহিছোঁ গোৱাৰ এটা খুব ধুনীয়া মন্দিৰলৈকে। মন্দিৰটোৰ নাম হ'ল মাংগেচী মন্দিৰ। মই ফেৰীৰ পৰা নামি ৰাস্তাত আহি থাকোঁতে আমি বহুত দূৰ আহিছোঁ কিন্তু বৰ বিশেষ একো দেখা নাপালোঁ, সেয়েহে মই ভিডিঅ' নকৰিলোঁ। মন্দিৰ আহি পাই মন্দিৰৰ কাষৰ পৰাই ভিডিঅ' বনাব আৰম্ভ কৰিছোঁ। এতিয়া মই ফুল ল'ব আহিছোঁ, যিহেতু ইয়াত মন্দিৰত ফুল, নাৰিকল, ধূপ এইবোৰে দিয়া হয়। মই ফুল কিনি আছোঁ, ফুলখিনি লৈ কিনে ভিতৰলৈ যাম। এতিয়া চাই থাকিব আপোনালোকে ভিডিঅ'টো শেষলৈকে। লাহে লাহে ভিতৰলৈ গৈ আছোঁ। গৈ থাকোঁতে হঠাৎ চকু পৰিল মোৰ এই গেটখনত। গেটখন সজাইছে কচু, ৰঙালাও, অমিতা, কল, তামোল এইবোৰ বিভিন্ন খোৱা বস্তুৰে। গেটখন দেখি কিনে মোৰ খুব ভাল লাগিল। বহুতে হয়তো আপোনালোকে দেখিছে আৰু বহুতে দেখা নাই, সেয়ে ময়ো অকণমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ গেটখন। আপোনালোকৰ গেটখন কেনেকুৱা লাগিল আৰু কোনে কোনে দেখিছে এনেকুৱা গেট জনাবচোন মোক। এতিয়া ভিতৰলৈ যাওঁ, আপোনালোকেও বলক মোৰ লগত আৰু কেনেকুৱা লাগে মন্দিৰটো চাই লওক। প্ৰথমতে চেণ্ডেলযোৰা ইয়াতে খুলি থ'লোঁ।
ট্রেইনস বহুত লাইন আছে, কেতিয়া যে ভিতরলৈ যাম কব নোৱাৰো। আৰু ছোৱালীজনীও স্কুলত আছে, হাজবেণ্ড লাইনত আছে, লাহে লাহে লাইনবোৰ ভিতৰলৈ গৈ আছে, হয়তো অলপ টাইম লাগিব, ইমান রোদ দিছে। মই এখনমান এইফালে আহিছো আৰু আপোনালোকৰ লগত মন্দিৰলৈ আহি অলপ কথা পাতিব পৰা নাই, কাৰণ হাল্লা হৈ আছিলে, মানুহ বহুত আছে আৰু মন্দিৰৰ ভিতৰত ধুনীয়াকৈ দবা শংখ এইবোৰ বজাই আছে। এতিয়া অকণমান বন্ধ কৰিছে, মই ভাবিলোঁ আপোনালোকৰ লগত অকণমান কথা পাতিলোঁ। আপোনালোকে কোনে কোনে বাৰু এই মন্দিৰটোলৈ আহিছে কমেণ্ট কৰিবচোন, বহুত ভাল লাগে এই মন্দিৰটোলৈ আহি। মই আগতে এবাৰ আহিছিলোঁ, দুই বছৰমান হ'ল চাগে, 2 বছৰমান আগতে, আৰু আজি আহিলোঁ। হাজবেণ্ডে মোক মাতিছে, প্ৰায় লাইনবোৰ গৈ আছে ভিতৰলৈ, হয়তো অকণমান পিছত আমিও যাব পাৰিম। এফালে দেখুৱাই দিছোঁ ফ্ৰেণ্ডছ, পূজা কৰি আহিলোঁ, খুব ভাল লাগিল। এনেদৰে মাজে মাজে মন্দিৰলৈ আহি মই খুব ভাল পাওঁ। আজিও আহিলোঁ, যেতিয়া অকণমান আপোনালোককো মন্দিৰটো দেখুৱালোঁ, কেনেকুৱা লাগিল আপোনালোকৰ মন্দিৰটো, খুব ধুনীয়া নহয়নে? কিবা কোৱা, ক'ত আছে এই মন্দিৰটো? মই বাৰু মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম। মংগেশী না, মংগেশী মন্দিৰ, মোৰ নামটো অলপ খেলি মেলি লাগে, মংগেশী মন্দিৰ মন্দিৰটোৰ নাম। মন্দিৰৰ কাষতে এটা খুব ধুনীয়া পুখুৰী আছে, কিন্তু মই পুখুৰীটোৰ ভিডিঅ' বহুত দূৰৰ পৰা কৰিছোঁ, পুখুৰীটোৰ একেবাৰে পাৰলৈকে যাব দিয়ে নে নিদিয়ে মই নাজানো। পুখুৰীটো মই অলপহে দেখুৱাইছোঁ, এইটো ছাইডে আছে আৰু কিছু ঠাই। পুখুৰীটোৰ ছাইডে ছাইডে বহুত পাৰ চৰাই দেখিছোঁ, এয়া উৰি গ'ল। ইয়াতে পাৰ চৰাই মাৰিব নিদিয়ে, পাৰ চৰাই মাৰিলে ফাইন লয়। এইবোৰ যে দেখিছে, এইবোৰ হ'ল যাত্ৰাৰ কাৰণে ৰথ ধুনীয়াকৈ সজাই থৈছে, যাত্ৰাও চলি আছে ইয়াতে। পূজা কৰা হোৱাৰ পিছত কিছু সময় মন্দিৰৰ ভিতৰত বহিলোঁ। মন্দিৰৰ ভিতৰত কিছু সময় বহিছোঁ যদিও মই ভিডিঅ' বা ফটো একো কৰিব নোৱাৰিলোঁ, কাৰণ মন্দিৰৰ ভিতৰত ভিডিঅ' বা ফটো একো কৰিব নিদিয়ে। ভিতৰত 2-3 জন গাৰ্ড আছে আৰু মন্দিৰৰ ভিতৰখন খুব ধুনীয়া লাগে, বহুত ধুনীয়া হয়। মন্দিৰৰ ওচৰতে কাপোৰ, খাৰুমণি, বিভিন্ন ধৰণৰ দোকান আছে, ময়ো এখন খাৰুমণিৰ দোকানতে সোমালোঁ, যদি কিবা ভাল লগা বস্তু পাওঁ লৈ যাম। ঘৰলৈ উভতি যোৱাৰ আগতে ভাবিলোঁ কিবা এটা খাই লওঁ, যিহেতু বহুত বেছি গৰম দিছে, বতৰটো একেবাৰে গৰম হৈ আছে, সেয়েহে এখন ফল মূলৰ দোকানলৈ আহিছোঁ। আহি দেখিলোঁ ইয়াত আম ওলাইছে, মোৰ আটাইতকৈ ভাল লগা ফলটোৱে দেখি কিনে মনটো খুব ভাল লাগি গ'ল। এতিয়া বাৰু আমাৰ অসমৰ আপোনালোকৰ কাৰোবাৰ ঘৰত আগতীয়াকৈ আম হোৱা গছ আছে নেকি জনাবচোন, আছে যদি। মই আম খোৱা দেখি আপোনালোকৰ বাৰু কাৰ কাৰ খাবলৈ মন গৈছে, কাৰোবাৰ যদি খাবলৈ মন গৈছে মোৰ পৰা ল'ব পাৰে। এতিয়া আমি ঘৰলৈ যাওঁ। ভিডিঅ'টোৰ শেষত মই 2খনমান ফটো আপোনালোকলৈ আগবঢ়ালোঁ, ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল আশা কৰিছোঁ নিশ্চয় ভালেই পালে। যদি ভাল পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আৰু ভিডিঅ'টো চাই কিনে এটা লাইক কৰিব নাপাহৰিব, লগতে ভিডিঅ'টো মোৰ শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলত যদি আপুনি নতুন তেতিয়াহ'লে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে থকা বেল আইকনটো দবাই দিব, তেতিয়াহ'লে মই নতুনকৈ ভিডিঅ' দিলে ন'টিফিকেশ্যন পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, লাভ ইউ অল।